Hello everyone, as we both know, we are going to start with two. We are going to start with half of it. As we are going to Ulaiza, I mean, sorry, I mean, not money. We have to last our case. We are going to die here. I mean, today Ulaiza, I mean, we are going to buy some clothes. I mean, we are going to start with this. As we are going to start with our channel, please subscribe, like, comment, share, and we are going to start.এই যে আমাৰ হুন্দৰী হুন্দৰী লগৰ লগ লাগিছে আপুনি এনে পুৰণা হল এইয়াস ইমান ধুনীয়া চাব আৰু এতিয়া পাম হি ৰডটো দিছে আজি ভাল লাগিছে অলপ পূৰ্ণ যে ৰড দিছে যে আৰু আমাৰ আদৰণি যে পাতে বিহু আদৰণি এইখন এইটো চাইডে এই ফিল্ডখনত পাতে আৰু আমি ইয়াতে চাবলৈ আহোঁ আৰুএবাৰ আহিলে মানে আগৰ ভিডিঅ' দিছিল মই আকৌ এবাৰ আহিলে আপোনালোকক দেখাম দে অফ মুগানি নহয় কি ডাঙৰ ফুলা গামোচা পাদি কিবা ইয়াত 100 টকা বনাওঁছো বেৰ বনাওঁছো কি গছখিনি ইমান ধুনীয়া হৈ আছে ন বিহু ফটো মাৰিব ভাল হ'ব কি কৈছা ভয় নকৰে ন অঁ এই চাৰিআলি গৰুবোৰ এনেকুৱা ভয় নকৰে বৌ দোকানৰ মানে লগত মানে বৌ কোনজনী বিচাৰি ফুৰিছো এইজনী বৌ মোবাইলটো লৈ লৈ ঘূৰি ফুৰিছো বৌয়ে চকুৰ আইলেছৰ আঠা দি আছে দোকানখন আৰু ধুনীয়া কাপোৰ এযোৰ এযোৰ দামটো কমাইছো আৰু নকমাই বোলে আঙুঠি ডিজাইন বাটাৰফ্লাই দিছিলে কিবা ষ্টাৰ বনাই দিলে বোলে One, two, three, go! Gen gen ভিডিঅ'টো ইমানেই আছিলে মানে ভিডিঅ'টো অকণমান বনোৱা হ'ল আৰু অকণমান বনোৱাৰ কাৰণটো হ'ল মানে ওলাই গৈছিলোঁ ভাবিলোঁ ভিডিঅ'কে কৰোঁ বহুত দিন ভিডিঅ' দিয়া হোৱা নাই যিহেতু আৰু ইয়াৰ পিছৰ ভিডিঅ'টো ভালকৈ দিবলৈ চেষ্টা কৰিম আপোনালোকলৈ আৰু এনেদৰে মোৰ ভিডিঅ'সমূহ চাই থাকিব আৰু মোৰ মৰম আশীৰ্বাদ দি যাব যাতে মই আগুৱাই যাব পাৰোঁ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ